অসমত মজুদ আছে 5,25,000 কোভিড ভ্যাকসিন কোভিশিল্ড আছে 3,25,000 ডোজ কোভ্যাকসিন মজুদ আছে 2,00,000 ডোজ দুই দিনতে কোভ্যাকসিনৰ 1,00,000 ডোজ আহিব যোগ্য সকলো লোককে প্ৰতিষেধক লবলৈ আহ্বান জনোৱা হৈছে টুইটাৰত এই ঘোষণা স্বাস্থ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাৰ আমি পুনৰবাৰ জনাইছো অসমত এতিয়াও মজুদ থকা ভ্যাকসিনৰ পৰিমাণ আজি স্বাস্থ্যমন্ত্রীয়ে টুইটাৰ যোগে ঘোষণা কৰিছে 5,25,000 কোভিড ভ্যাকসিন অসমত মজুদ আছে বৰ্তমান কোভিশিল্ড আছে 3,25,000 ডোজ কোভ্যাকসিন মজুদ আছে 2,00,000 ডোজ দুই দিনতে কোভ্যাকসিনৰ 1,00,000 ডোজ আহিব যোগ্য সকলো লোককে প্ৰতিষেধক লবলৈ স্বাস্থ্যমন্ত্রীয়ে আহ্বান জনাইছে টুইটাৰৰ জৰিয়তে